কণী আৰু মেগী খাই আছোঁ, ভোক লাগিছে। আৰু আমাৰ বনাইছে এয়া মিষ্টাৰ ৰাণাই, ভাল বনাইছে, থেংক ইউ। আৰু প্ৰিয়াংকুৱে চাহ খাই আছে, খাই আছোঁ ফ্ৰেণ্ড, ছিৰিয়াছলি ভাল বনাইছে। তো কাটিছে আমাৰ এই দাদাই কাটিছে, আপোনাৰ নামটো? হয়, মোৰ নাম শ্ৰী সুৰেশ কোঁৱৰ। হয়, মই সোণাৰী হয়। অঁ, সোণাৰী হয় ন? আচ্ছা আচ্ছা, খুব ধুনীয়াকৈ মানে কটা মেলা কৰে, ভাল লাগিছে। তো তেওঁ ধুনীয়াকৈ কাটি মেলি সহায় কৰি দিছে, অলপ পাছত আমাৰ বনোৱা হ'ব। তেওঁ আছে, মোৰ নাম শ্ৰী অংকুৰ গগৈ। হয়, মই সোণাৰী হয়। সোণাৰী হয় ন? কামটো কৰি ফাইনেলি আমাৰ মাংস হৈ আছে, আৰু এয়া আমাৰ ৰাণামুদীয়ে মাংস বনাইছে। মাংস মানে তেওঁ খুব ধুনীয়া বনায়। আচ্ছা ৰাণা, মাংসটোত তুমি কি কি দিছা? আদা, নহৰু, জলকীয়া। অঁ, মানে চিম্পল বনোৱা হৈছে, চিম্পল। আৰু খালি এটা বস্তু এড কৰিছোঁ আজি, মান ধনিয়াটো। অঁ আচ্ছা, মান ধনিয়া ন? আৰু মান ধনিয়াটো এনেও ভাল লাগে, চবেই ভাল পায়। তো অলপ পাছত হৈ যাব। আমাৰ কেনেকুৱা হ'ব, ড্ৰাই ফ্ৰাই হ'ব মানে জোল হ'ব? হালকা গ্ৰেভি, কাৰণ আমি ৰুটি খাম যে ৰাতি আজি। অঁ আচ্ছা আচ্ছা, অঁ অঁ অঁ, বঢ়িয়া বঢ়িয়া, খুব ভাল। ফ্ৰেণ্ডছ, এই জেগাডোখৰ দেখিছে নহয়, এই জেগাডোখৰত এতিয়া নতুনকৈ এটা গীৰ্জাঘৰ মানে চাৰ্চ বনাবলৈ আৰম্ভ কৰিছে। এইবিলাক দেখিছে, গাঁত খান্দি আছে, ইয়াতে এটা ডাঙৰ চাৰ্চ বনাব। আৰু তাৰ কাষতেই আছে এইটো ঘৰ, আৰু এই ঘৰটো হৈ গ'ল আপোনাৰ, দেখাই আছোঁ, এই ঘৰটো হৈ গ'ল আপোনাৰ ৰেচিডেণ্ট পাষ্টাৰ বুলি কৈছে। তো তেওঁলোকৰ ঘৰলৈ আহিছোঁ আৰু তেওঁলোকৰ অকণমান কথা পাতিম আমি। তো এইটোৱে ঘৰ, দেখাইছোঁ। তো এতিয়া পাষ্টাৰৰ ঘৰত আহিছোঁ আৰু এখেতৰ লগত মই এতিয়া অকণমান কথা পাতিম। আৰু মই এতিয়া অকণমান নাগামিছত ক'ম ফ্ৰেণ্ডছ। তো মানে তেওঁ ভালকৈ অসমীয়া নাজানে, সেইটো কাৰণে অকণমান নাগামিছত কথা পাতিব লাগিব। সেইটো কাৰণে মই এতিয়া নাগামিছত অকণমান কথা পাতিম। আচ্ছা, আপোনাৰ নামটো কি আছিলে? নিয়মনাই। নিয়মনাই না? তো ইয়াতে আপোনাৰ ঘৰৰ আগতে মই দেখিছোঁ এনেকৈ ৰেচিডেণ্ট পাষ্টাৰ লিখা আছে, মানে মিনছ পাষ্টাৰটো এতিয়া কি হয় একচুৱেলি? এইটো মানে আপুনি কি বুলি কয় একচুৱেলি পাষ্টাৰ? মানে পাষ্টাৰ মিনছ ক্ৰিশ্চিয়ান খান না পাষ্টাৰ। আচ্ছা আচ্ছা, আৰু ক্ৰিশ্চিয়ান মানুহে কিমান চুন আছে দেখা এইচলা কথা পইচা দিবলে না? অঁ আচ্ছা আচ্ছা, যেনেকৈ আমি এতিয়া ধৰক আমাৰ পুৰোহিত যেনেকৈ থাকে, আমি ধৰক পূজা পাতল কৰোঁতে এনেকৈ পুৰোহিত বা পূজাৰী মানুহ, ঠিক তেওঁ মানে পাষ্টাৰ তেওঁকেই কোৱা হয়। আপুনি এইটোতো ঘৰটো ইয়াতে আছে না? হয়। এইটো এনেই বস্তিটোৰ নাম কি আছিলে? উখা লামপুং। উখা লামপুং না? তো এইটো বস্তিটোৰ নাম হৈ গ'ল উখা লামপুং হয়। তো মই আপোনালোকক আহোঁতে কৈ আহিছিলোঁ যেনেকৈ উখা লামপুং যাওঁ বুলি। তো এইডোখৰে হয়, আৰু ভাল লাগিছে তেওঁৰ লগত কথা পাতি আজি। আৰু অলপ তেওঁৰ ঘৰটো দেখাম, আৰু কিছুমান তেওঁলোকৰ ট্ৰেডিশ্যন কিছুমান ফ'ল' কৰে খুব ধুনীয়াকৈ, সেই বস্তুখিনি মই এতিয়া আপোনালোকক দেখাই আছোঁ, চাওকচোন। তো এইটো হৈ গ'ল তেওঁলোকৰ জুইশাল হয়, ভাল লাগিছে দেখি। তো এইটো জুইশাল, ইয়াতে তেওঁলোকৰ কেইবাটাও এনেকুৱা ষ্টেপ বাই ষ্টেপ এনেকৈ দি থোৱা আছে। তো ইয়াতে বিভিন্ন ধৰণৰ হেৰি আছে, ইয়াতে তেওঁলোকে খানা চানা বনায়। আচ্ছা আচ্ছা, পাষ্টাৰ মই আপোনাক এটা কথা সোধে, ইয়াতে একচুৱেলি যে এইবিলাক যে এনেকুৱা ছিষ্টেম, ইয়াত মানে কেনেকৈ কি কৰে, মানে ইয়াতে কি থয়, ইয়াত থয়, ইয়াত কি কি থয়? আৰু এইটো কি আছে, এইবিলাক কি আছে? এইটো ইয়াতে ওপৰতে থৈ দিলে না, বস্তুটো ফ্ৰেছ হৈ থাকে না? আচ্ছা আচ্ছা, এইটো আপুনি কিহৰ লগতে খায়? পকাই না, পকাই খায় না? আচ্ছা আচ্ছা, আৰু ইয়াতে মানে কি হৈছে, এইটো মানে ইয়াৰ তলতে মানে এনেকা জুই দি কিনি না ইয়াতে চব বনায় না? আচ্ছা, আচ্ছা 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 আচ্ছা, বঢ়িয়া। তো ফ্ৰেণ্ডছ, গম পালে ইয়াতে মানে কি হ'ল, তেওঁলোকৰ এখন জুইশাল হয়, আৰু এই জুইশালতে মানে তেওঁলোকে ইয়াতে বনায় তেওঁলোকৰ যিকোনো খানা বনায়, আৰু ওপৰতে এইখিনি ক'লেই, ইয়াতে কিবা মাংস থৈ দিয়ে আৰু কিবাকিবি, এইবিলাক ঢেৰ কিবাকিবি বস্তু থয়, যেনেকৈ এইখিনি দেখালোঁ এতিয়া আপোনালোকক। তো তেওঁলোকৰ ট্ৰেডিশ্যন খুব ধুনীয়াকৈ ফ'ল' কৰে, ভাল লাগে।
বাচ্চা আছে না আচ্ছা আচ্ছা সিকিম ওলা আছে হ্যাঁ ফার্স্ট ইয়ার মাইকি আর সেকেন্ড আছে ও সেকেন্ড না আচ্ছা হ্যালো বেটা ভাল লাগিলে কথা পাতি তেওঁৰ কথা পাতিলো আৰু তো এতিয়া উখা তালে আমি যাম বুলি ভাবিছোঁ যদি একো প্ৰব্লেম নহয় গৈ পেলাই তাতো আৰু কিছুমান আমি জানিবলগীয়া কথা আছে তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো কণ্টিনিউ চাই থাকিব তো ইয়াতে সেয়া চাহ বনাই আছে আমাৰ কাৰণে আৰু এইখন আমি আৰু এতিয়া বেলেগ এঘৰলৈ আহিলোঁ এইখন জুইশাল দেখিছে চবৰ তাতে একেটাই ষ্টাইল আগতে যেনেকৈ আমাৰ জুইশালত ধোঁৱা চাং বুলি কয় যে একেটাই বস্তু খালি তেওঁলোকৰ ষ্টেপ বাই ষ্টেপ আছে আৰু এয়া আমাক এতিয়া চাহ বনাই দিলে এয়া আমি এই চাহ খাইছোঁ আৰু আমাৰ পিয়াংকুৱে অলৰেডি খাই আছে আৰু এই আমাৰ ৰাণামুদি তো চাহ খাইছে ভাল লাগিছে আৰু তাৰপিছত এখেত হৈ গ'ল এখেতো আমাৰ ইয়াতে থাকে আৰু এটা বস্তু আপোনালোকক দেখাই দিওঁ এইটো হৈ গ'ল বেলকনি দেখিছেনে আৰু এইটো এটা খুব ধুনীয়া ভিউ তো ইয়াৰ পৰা দেখাই দিছোঁ ইমান ধুনীয়া চাওকচোন আমাৰ ঘৰবিলাকত যেনেকৈ বেলকনি থাকে তেওঁলোকেও এইটো বেলকনি বনাই লৈছে খালি তেওঁলোকৰ গোটেই বাঁহেৰে বনাইছে তো সেইটো কাৰণে আৰু বেছি ভাল লাগিছে চাহ খাই লওঁ কেনেকুৱা ডেঞ্জাৰ ৰাস্তা আমি কোনোমতে পাৰ হৈছোঁ এনেকুৱা অফ ৰোড মানে লাইফত এনেকুৱা ৰাস্তা দেখা নাই মানে এটা ডেঞ্জাৰ জ'ন আমি ক্ৰছ কৰিলোঁ মানে আল্টিমেট লাগিলে সঁচাকৈ অলপ ভয়ো লাগিছিলে কিন্তু থেংকছ ৰাধামুদি এতিয়া আমি গৈ আছোঁ টবু গৈ আছোঁ টবু এডোখৰ ধুনীয়া জেগা কিন্তু ৰাস্তাটো বহুত ডেঞ্জাৰ হয় তো ফ্ৰেণ্ডছ দেখিবলৈ পাইছে তো এইটো লেণ্ডশ্লাইড হৈছে এইটো সম্পূৰ্ণ এইবিলাক সেই ওপৰৰ পৰা পাহাৰৰ পৰা পাথৰ ভাঙি পৰিলে এতিয়া আমি এইখিনি অলপ গুচাই লওঁ কেনেকুৱা ডেঞ্জাৰ দেখিছে নাই তো ফ্ৰেণ্ডছ আকৌ একদম ডেঞ্জাৰ ৰাস্তা পাই গ'লোঁ ৰ'ব ৰ'বা ডেঞ্জাৰ ৰাস্তা পাই গ'লোঁ এতিয়া দেখিবলৈ পাইছে এইবিলাক পূৰা মানে এইটো ৰাস্তা বেয়া হৈ আছে এইটো দেখিছে তো অকণমান জেগা আছে এইফালেও যাব নোৱাৰি গোটেই হেৰি তো আমি এনেকৈ পাৰ হ'বলগীয়া হৈছে একো নাই আহি থাকে কাটি কাটি আহি থাকে বছ বছ লাহে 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 ৰ'বা তো ফাইনেলি পাৰ কৰিলোঁ গাড়ীখন ছিৰিয়াছলি সঁচাকৈ ৰাস্তা কিছু বেয়া কিছু মানে লেণ্ডশ্লাইড হৈছে অলপ আগতে আপোনালোকক দেখালোঁৱেই এনেকুৱা ৰাস্তাত একচুৱেলি থাৰ হওক বা বলেৰ' স্কৰপিঅ' এনেকুৱা ৰাস্তাত সেইবিলাক গাড়ীয়ে বেছি ভাল আৰু ফ্ৰেণ্ডছ এটা কথা কওঁ মানে কি আমাৰ ৰাণামুদি কিন্তু সঁচাকৈ দেই তেওঁ সঁচাকৈ বহুত ভাল ড্ৰাইভিং কৰে আৰু মই একচুৱেলি আগতে তেওঁৰ লগত গৈছোঁ কিছুমান জেগা কিন্তু মই নাগালেণ্ড তেনেকৈ তেখেতৰ লগত অহা নাছিলোঁ কিন্তু আজি প্ৰথম আহি মই নিজে দেখি মানে এক্সপিৰিয়েঞ্চ হৈ গৈছোঁ যে ইমান ধুনীয়া তেওঁ ড্ৰাইভিং কৰিছে আৰু কিছু ৰিস্ক ল'ব পাৰিছে তো তেওঁৰ জেগাত হয়তো মানে কি হ'ল যিমান ড্ৰাইভিং কৰা মানুহ হ'লেও ঘপকৈ এনেকুৱা ৰাস্তাত চলাবলৈ সাহস নকৰে কিন্তু তেওঁৰ সাহসটো মই সঁচাকৈ তেওঁক ধন্যবাদ দিবলগীয়া তো ভাল চলাইছা থেংক ইউ আৰু তোমাৰ মানে কি হয় মানে এক্সপিৰিয়েঞ্চ কি মানে কি তুমি যে ইমান মানে একদম নিৰ্ভয়ে চলোৱা মানে তুমি মানে ক'ৰ পৰা আহিলে এইটো কনফিডেঞ্চ একচুৱেলি মই কথাটো এনেকুৱা গাড়ীখন মোৰ নিজৰ হয় সদায় মই একেখন গাড়ীকে চলাই থাকোঁ গতিকে মোৰ গাড়ীখনৰ প্ৰতি শ্ৰদ্ধা আছে মোৰ হাতখন বহি আছে যে গাড়ীখন হয় আৰু দ্বিতীয় কথাটো হ'ল ক'ৰবাত যদি কিবা এটা বিপদো হয় মোটামুটি নগালেণ্ডত মানে প্ৰত্যেকটো অঞ্চলতে মোক মানুহে চিনি পোৱা মানুহ নাই ক'ৰবাত নে ক'ৰবাত কিবা এটা হ'লেও মই হেল্প পাই যাম আচ্ছা সেইকাৰণে মনটো অকণমান ডাঙৰ কৰি থওঁ আৰু নগালেণ্ডত আৰু এনেই নাগালেণ্ডত মানে নাগালেণ্ডৰ এক্সপিৰিয়েঞ্চ কিমান কি বছৰৰ পৰা ইয়ালৈ অহা হৈছে বা ইয়াত তেনেকুৱা মই 2006ৰ পৰা নগালেণ্ডত আহি আছোঁ আচ্ছা আচ্ছা মোটামুটি 15 বছৰ কৰ্চ কৰিছোঁ এইটো এটা আনকমন বস্তু পালোঁ এইটো মই তেখেতক সুধিছোঁ আচ্ছা এইটো ছাঠি এইটো কি হয় না চৰাই হয় চৰাই চৰাই না কি চৰাই আছে অ' জংঘল চৰাই আছে না আচ্ছা আচ্ছা এইটো অঁ জংঘল চৰাই মাথা আছে না এইটো একচুৱেলি জংঘলৰ এটা চৰাই হয় তো এইটো তেওঁলোকে মানে কি হয় চৰাইটো মাৰি পেলাই মানে এইটো একো গোন্ধাবি একো পচা নাই না তো কি দি কিনি এইটো ফ্ৰেছ কৰি ৰাখিছে
Natural beauty, yake koy, ahibo kediba, apnalo, bhal pabo. Friends, ami etia ghuri ahi asu. Etia ami bortoman goi asu Aboi 4 Battalion camp. বেটেলিয়নৰ কেম্পৰ কমান্ডেণ্টে আমাক নিমন্ত্ৰণ জনাইছে আৰু তেওঁ তালৈ আমি গৈ আছো আমি এতিয়া সোমাই গৈ আছো সিৰিয়াসলি বহুত ধুনীয়া জায়গা কিন্তু বহুত ভাল লাগিছে ফ্ৰেণ্ডছ ইমান ধুনীয়া জায়গা সবচোন শান্ত পৰিৱেশ এইবিলাক ফলত ঘৰ আছে তো ছাৰৰ এইটোৱে বাংলো ৱাও ইমান ধুনীয়া Natural beauty, like a man, Dunia Puribe, Pokut Halagis. Excited of you guys, Silo. Friends, sir, all of a good coisil of Nalgok and I guess our Talaguesu, ASR. Hi, viewers. My name is Yangba Konyak. I'm commandant here in 11 IR. Okay. So, ভাল লাগিলে বহুত ভাল লাগিলে সারু ইয়াত আহিলু মানে বহুত ভাল লাগিলে আৰু সিৰিয়াসলি আৰু ইমান ধুনিয়া এটা পৰিবেশত আছে মানে ভূস্বৰ্গ হেভেন ৰিয়েলি সো বহুত ভাল লাগিলে থ্যাংক ইউ স্যার ওয়েলকাম তো ইয়াৰ এটো বিউটি এটো এটা ঘৰ ওপৰত আছে আমি আহি আছো কিন্তু আলটিমেট বৰষুণ দিছে আৰু ৰাস্তাও মানে আগতকৈ বহুত বেয়া হৈ গ'ল কহি গৈছে ৰাস্তা এইটো চাই লওক দেখিছে কেনেকুৱা আলটিমেট ৰাস্তা ফুল্লি অফ ৰোড হৈ গ'ল তো এইফালে দেখিছে এইবিলাক গোটেই পাথৰ খহি আহিছে ফ্ৰেণ্ডছ আমি আহি আছো কিন্তু আহি থকাতে হঠাৎ ৰাস্তাত মানে এনেকুৱা ডাৱৰে ভৰ্তি হৈ গ'ল সঁচাকৈ তো ইমানেই ডাৱৰ আহি গৈছে তো আমি সঁচাকৈ বহুত দিগদাৰিয়ে হৈ গৈছে গাড়ী চলাবলৈ তথাপিতো আন্তাজত গৈ থকা নিচিনা হৈছে তো ইয়াত যে ইমান সোনকালে যে ৱেডাৰটো চেঞ্জ হৈ যায় আমি নিজেও কল্পনা কৰিব পৰা নাই আৰু সেই আগলৈতো একোৱেই নেদেখি মানে আমি সম্পূৰ্ণ আন্তাজত গাড়ী চলোৱা নিচিনা হৈছে এইটো আগত যে দেখি আছে যে আপোনাৰ বগা বগা দেখি আছে যে এইটো একচুৱেলি মানে কেমেৰাত মানে বস্তুটো এনেকুৱা লাগিছে যেন পোহৰ হৈ আছে কিন্তু একচুৱেলি এইটো পোহৰ নহয় মানে এই ডাৱৰৰ এইটো কালাৰ হয় তো সম্পূৰ্ণ আন্ধাৰ হৈ আছে এতিয়া কিন্তু ভগৱানক চিন্তি গৈ আছোঁ ঘৰ ভালকৈ পালেগৈ হয় ফ্ৰেণ্ডছ ফাইনেলি ঘৰ আহি পালোহি ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি কোনোবাই আমাৰ এই চেনেলটো নতুনকৈ চাই আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকন বজাই অল কৰি ল'ব যাতে আমাৰ আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে যেতিয়াই মই নতুনকৈ ভিডিঅ' আপলোড কৰোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই